Sagotom, Yahoo City 18 studio of my pranchal. Bidhak Terash Gowallar Bahanolo Kunesolaisil Guli. Terash Gowallar Bahanor Sokatolase Bondukor Guli. Azi Pangsar Hosil, Terash Gowallar Bahanor Soka. Duliazanot Hongkorito Hose, a Sancholokor Kotona. Bidhakor Bahonkon, Soka Pangsar Wat, Bonabolo Zuar Homote, Bondukor Guli, Onkoto Prote Kokore. Yarpisote Honkito Hopurse Bidhak Terash Gowalla. Kihutiakoi Duliazan Aruki Kotonastri to Postitoi, Bidhakor Bahamat Utarhuat, Guliron Kotu, Zabdokori, Kotona Hondrabot, Toronto, Bihatrakise Ami Prozonaisu Bidhak Terash Gowallar Bahanot Jetu, Guliu Taruse Aru Sokar, He on Kotur, Drisami, Timothy Quesu, Gion Kot Gulitu Lagisil Kinto Kunesolasil Guli, Taklo Prosto Taponuse Terash Gowallar Bahanor Sokatulase Bondukor Guli আজি পাংসার হৈছিল Terash Gowallar বাহনৰ সকা দুলিয়াজনত সংঘটিত হৈছে সঞ্চালকৰ ঘটনা বিধায়কৰ বাহনখনৰ সকা পাংসার হোৱাত বনাবলৈ যোৱাৰ সময়তে বন্দুকৰ গুলিৰ অংশটো প্ৰত্যক্ষ কৰে আৰু তাৰ পাছতে সংকিত হৈ পৰিছে বিধায়কৰাকে ৰাতিপুৱা যেতিয়া মোৰ পাইলটে দেখিছে যে মোৰ গাড়ীৰ লেফট সাইডে 5 সকাত পাংচার আছে তেওঁ অন্যান্য দিনত যেনেকৈ পাংচার হলে লৈ যায় দোকানত তেওঁ লৈ গ'ল লয়গৈ তা খুলি দেখিছে তাত এটা রিভলভারৰ বুলেট জাতীয় বস্তু এটা গুলি জাতীয় বস্তু তাত পালে আর পোৱাৰ পিছত তেওঁলোকে লগে লগে আনি মোক টিএসক দিলে আর যেতু বহুত মানুহ আছে এখানে মোক নকলে মোৰ ঘৰ পা উলাওতে মোক কলে যে এনেকে তেনেকে কথা এটা বুলেট জাতীয় বস্তু পাইছো ওটিকে এই বস্তুটো কি হয় জানো তো মই লগে লগে WhatsApp দিতে চালু এটো পিস্তলৰ গুলি হেনা লাগিছে মই বিদায়ন অসিক ইনফৰমেশন দিলো ডিপুৱা ডিসি ডিসিক মই ইনফৰমেশন দিছো আর ইতিমধ্যে পুলিছে এই বুলেট জাতীয় বস্তুটো ঘৰৰ পৰা কালেকশ্যন কৰি আনিছো আৰু মই কৈছোঁ এইটো ভেৰিফিকেশ্যন কৰিব লাগে যে এনেকুৱা গুলি কেনেকৈ হ'ব আৰু এইটো যিটো দেখিছোঁ পিষ্টলৰ গুলি হ'ব পাৰে চকা যেতিয়া সোমাই গৈছে এইটো সৰু কথা নহয় সেইকাৰণে মই পুলিচ প্ৰশাসনক কওঁ যে বিষয়টো যুক্ত আকাৰে বিবেচনা কৰিব লাগে আৰক্ষী প্ৰশাসনে বিষয়টো গুৰুত্ব সহকাৰে বিবেচনা কৰিব লাগে বুলি বিধায়কজনে দাবী উত্থাপন কৰিছে আমাৰ সাংবাদিক উৎপল সলিহা বৰ্তমান ফলাইনত আছে উৎপল হবিখেক জানিব বিচাৰিছো আৰক্ষী কি কয় হয় এটা কথা কব লাগিব যে জুলিয়াজন যে বিধায়ক Terash Gowalla তেওঁ কালি ভাগত কালি আছে যে দিন ভাগত তেওঁ জুলিয়াজনৰ সমষ্টি বিভিন্ন অঞ্চলত তেওঁ মিটিং কেবাখনো মানে তেওঁ দলীয় মিটিঙতে উপস্থিত আছিল উপস্থিত হোৱাৰ পিছত তেওঁ নিশা যেতিয়া ঘৰ উপস্থিত হৈছিল উপস্থিত হোৱাৰ পিছতে পুৱা তেওঁৰ যি ইনোভা গাড়ীখন তেওঁ অন্য গাড়ীখনৰ পিছ চকাটো আচলতে পঞ্চাৰ হোৱা প্ৰত্যক্ষ কৰে যি গাড়ী চালকগৰাকী আৰু তাৰপিছত তেওঁ গাড়ীখনৰ চকাটো পঞ্চাৰ মাৰিবলৈ দোকানলৈ যায় আৰু সেই সময়তে সেই পঞ্চাৰ মৰা সময়তে আচলতে গাড়ীটোৰ পৰা বন্দুকৰ গুলি আচলতে এটা অংশ ওলাই পৰে আৰু ততালৈকে চালকজনে বিধায়কগৰাকীক অৱগত কৰা বিধায়কগৰাকীয়ে তাৎক্ষণিকভাৱে ডিব্ৰুগড় জিলাৰ যিসকল উচ্চপদস্থ বিষয়া আছে তেওঁলোকক অৱগত কৰে দুলিয়াজান আৰক্ষীক অৱগত কৰে দুলিয়াজান আৰক্ষীয়ে ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আচলতে কেনেকে গুলিটো আছিল তাত চকাত সোমাবলৈ পালে তাকে লৈ এতিয়া ৰহস্য সৃষ্টি কৰিছে আৰু দুলিয়াজান আৰক্ষী যি দুলিয়াজান আৰক্ষীয়ে এই সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে হয় লগতে উৎপল বিধায়কজনে দাবী কৰিছে যে তেওঁ দেখা মাত্ৰকে গম পাইছে সেইটো পিষ্টলৰ গুলি বুলি আৰক্ষীয়ে কিবা কৈছে নেকি কেনেকুৱা পিষ্টলৰ গুলি হ'ব পাৰে হয় এটা কথা ক'ব লাগিব যে আৰক্ষী যি সূত্ৰ আৰক্ষী এই সূত্ৰ পৰা জানিব পৰা মতে সেয়া কোনো পিষ্টলৰ গুলিয়ে হয় সেইটো প্ৰায় 100% প্ৰায় নিশ্চিত হৈ পৰিছে আৰু আৰক্ষীয়ে তথাপিও যিখিনি যাৱতীয় পৰীক্ষা আছে যাৱতীয় পৰীক্ষাখিনি ইতিমধ্যে দুলিয়াজান আৰক্ষীয়ে আৰম্ভ কৰিছে ধন্যবাদ আপোনাক আৰক্ষীয়ে ইতিমধ্যে যাৱতীয় যিখিনি তদন্ত প্ৰক্ৰিয়া আছে সেইখিনি আৰম্ভ কৰিছে আৰু অতি শীঘ্ৰে ইয়াৰ আঁৰত থকা বহু তথ্য হয়তো সন্মুখলৈ আহিব পাৰে যদি আৰক্ষীয়ে ভালদৰে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিয়ে